আছে খুনালি দিন খুনালি মুকলি দিন বলিয়া বলিয়া মিঠা হেজার ধেমালি গাথা মন যেন সাগর আকাশ রোদালি জোনাক ভবা নমস্কার সকলকে মোৰ নতুন ব্লগলৈ স্বাগতম জানাইছোঁ আজি আমি আহি আছোঁ তেজপুৰ আমি মানে মই আৰু এই ৱাইফ আহিছে আচলতে আমাৰ দুইটাই অলপ মানে গা ঠিক নহয় সেইকাৰণে অলপ বেমাৰ চেমাৰ দেখুৱাবলৈ আহিছোঁ হস্পিটেলত মোৰো পিঠি পেট একদম মানে পূৰা বিষ সেইকাৰণে ভাবিছোঁ আজি অলপ ফ্ৰী সময় লৈ পেলাই দেখুৱাই আহোঁ এইৰো একেই হৈ আছে প্ৰব্লেম আগৰ পৰাই কিবা কিবি ইটো সিটো হৈ থাকে কিন্তু ভাবিছোঁ আজি দুইটা একেলগে যাওঁ ভালকৈ দেখাই মেলি লওঁ তেজপুৰত আহি আছোঁ টাইমছ হস্পিটেলত গৈ পেলাই চাওঁ কি ডক্টৰ দেখাই মেলাই এইখিনিতে আহি অলপ ৰ'লোঁ ৰ'লোঁ মানে আচলতে মুতিব লাগিল আৰু আচল কথাটো কি হয় এইখিনি যেতিয়া মই আহি পাওঁ সদায় এইখিনিতে মানে মুতিব লাগে আৰু তাতো এইখিনিতে ক'ৰ পৰা ওলাই আহি মানে এইখিনি পোৱাৰ লগে লগে বুজিয়ে নাপাওঁ বা যি কি নহয় চাওকচোন এই পৰিৱেশটো চাই ইমান ধুনীয়া লাগিছে সুন্দৰ মানে যেতিয়া ফাগুনৰ বতৰত এই শিমলুবোৰ ৰাস্তা গীত কাষে ফুৰি থাকে ইমান ধুনীয়া লাগে আপোনালোকক দেখুৱাইছোঁ ৰ'ব সেইটো কাৰণেও অকণমান ৰৈ দিলোঁ এইখিনি আপোনালোকক দেখুৱাবৰ কাৰণে পৰিৱেশটো সুন্দৰ পৰিৱেশ যে মানে এইপিনে এতিয়া আহিয়ে ভাল লাগে ফাগুনৰ বতৰত গোটেই ৰাস্তাৰ দুয়োকাষে শিমলুবোৰ ফুলি উঠা দেখি সঁচাই ভাল লাগে মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব নাই কৰা প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা সেই ঘণ্টাবিলটো যে সেইটো কোনোতে টিপি দিবলৈ কিন্তু নাপাহৰিব যাতে মোৰ সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰে মানে আজি ৰাতিপুৱা সোনকালে উঠা হ'ল আৰু ডক্টৰৰ ওচৰলৈ আহি যেতিয়া সেইকাৰণে একো নোখোৱাকৈ আহিছোঁ আৰু অকল সুধা পানী খাই আহিছোঁতো ভোকটো আৰম্ভ হৈছে হ'লেও এতিয়া ডক্টৰে টেষ্ট নকৰালৈকে উপায় নাই কাৰণ পৰীক্ষা কৰিবলৈ দিবই যিহেতু পেটৰ বেমাৰ আল্ট্ৰাচাউণ্ড কৰিবলৈ দিব গৈছেগৈ সেইকাৰণে একো নোখোৱাকৈ আহিছোঁ এতিয়া ভোকটো লাগিছে লাগিলেও উপায় নাই আৰু এনেকৈয়ে যাব লাগিব হয় নহয় তোমাৰ বাৰু অকণমান পেট সেইকাৰণে ভোকটো কমাই লাগে মোৰতো পেটটোতো ডাঙৰ অঁ তোমাৰ অকণমান পেটটো কাৰণে বেলেগ কথা আচলতে সেই বেমাৰটো হৈ আচলতে বহুত দিনেই হ'ল প্ৰায় এবছৰ ডেৰ বছৰ মানেই হ'ল পিঠি পেট চেটিবোৰ বিষাই থকা দেখুৱাবলৈ বুলি সদায় ভাবি থকা হয় দেখুৱাম দেখুৱাম কিন্তু দেখুওৱা নহয় আৰু মাজতে এবাৰ আহিছিলোঁ তেনেকৈ দেখুৱাবলৈ আহি পেলাই কি হ'লে মন নগ'ল আকৌ উভতি গুচি গ'লোঁ হোটেলত ভাত খাবলৈ অহা নিচিনাই হ'ল সেইবাৰ সেইকাৰণে এইবাৰ লগত শ্ৰীমতীও আহিছে কৈছে নাই দেখাবই লাগিব নহ'লে নহ'ব হয় নহয় বাৰু সেয়ে নাথাকে মই ভাবিছোঁ যি হয় এইবাৰ দেখা যাওক এইবাৰ দেখাম বুলি এটা আশা লৈ আহিছোঁ আচলতে এই যেতিয়া মানে ডক্টৰৰ ওচৰত মানে দেখাবৰ কাৰণে লাইন পাতি থাকিবলগীয়া এইটো মানে আৰু টেষ্ট চেষ্ট কৰিবলৈ যেতিয়া দিয়ে সোপা সেইবোৰৰ কাৰণেও লাইন পাতি সেইটোৱে আচলতে আমনি লাগি যায় মোৰ মানে লাইন পাতি পাতি যা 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 মানে ইপিনে লঘোণে থাকিব লাগে এইবোৰ মানে সেইটো কাৰণেই মই দেখাবলৈ নাহোঁ অন্যতো বাৰু তেনেকুৱা কাৰণ নাই সেইকাৰণেহে আচলতে মানে ডক্টৰ যায় বুলি ক'লে মই মানে আমনি লাগিছে আৰু হস্পিটেল বুলি ক'লে ইমান লাইন পাতি থাক ডক্টৰ কিন্তু আকৌ অলপ পিছত দেখিব দুটামান পেচেণ্ট চাই ডক্টৰ ওলাই গুচি আহিব বেলেগ বেলেগ ৰৈ তাক আহিব আহিব এইটো আমনি লগাই দিয়ে আৰু সেইকাৰণেহে দেখুওৱা নহয় যি হয় আজি সেইবোৰ চব মুঠতে জ্বালা সহ্য কৰি হ'লেও আজি দেখামেই আৰু একদম পাক্কা আজি দেখুৱাটো এইখন আহি পিনে হস্পিটেল পালোহি এতিয়া ইয়াত সোমাওঁ আমি ইয়াত
আলহী এতিয়া ইয়াতে পাৰ্কিং কৰিছোঁ গাড়ী ইয়াত মানে ধুনীয়া প্লেচ আছে পাৰ্কিং কৰিব পৰা ইয়াৰ গাড়ী ইয়াত পাৰ্কিং কৰি লৈছোঁ এতিয়া আমি ভিতৰ যাম ভিতৰত ডক্টৰ দেখাই মেলা কি হয় আপোনালোকক বৰ পিছত জনাম আমাৰ ডক্টৰ দেখুওৱা হ'ল আমাৰ মোক আল্ট্ৰাচাউণ্ড আৰু তেজ পৰীক্ষা কৰিবলৈ দিলে আৰু ৱাইফকো আল্ট্ৰাচাউণ্ড কৰিবলৈ দিলে আমি আল্ট্ৰাচাউণ্ড কৰা হ'ল আৰু মই তেজ পৰীক্ষা কৰিবলৈ দিলোঁ কিন্তু ৰিজাল্ট আহোঁতে অলপ দেৰি হ'ব সেইকাৰণে ভাবিলোঁ অলপ ফুৰি আহোঁ গণেশ ঘাটলৈকে ওলাই আহিছোঁ আৰু এতিয়াহে আমি গণেশ ঘাট পাইছোঁহি এতিয়া গণেশ মন্দিৰলৈ আহিলোঁ ব্ৰহ্মপুত্ৰ পাৰত অৱস্থিত এই মন্দিৰটো ইয়াত সকলোৱে গণেশ ঘাট বুলি ক'লে আচলতে সুন্দৰ পৰিৱেশৰ মাজত মন্দিৰটো আছে যে ছাইডত ব্ৰহ্মপুত্ৰ নদী আৰু এক সুন্দৰ পৰিৱেশ সকলো ইয়ালৈ আহে মন্দিৰটো পূজা অৰ্চনা কৰিবলৈ আমি হস্পিটেলৰ আমাৰ কাম চাম ডক্টৰ দেখুৱালোঁ ডক্টৰে আমাক টেষ্ট কৰিবলৈ দিলে আমি টেষ্ট কৰিবলৈ আল্ট্ৰাচাউণ্ড তেজৰ সেইবোৰ টেষ্ট কৰিবলৈ দিলে ডক্টৰ সেইবোৰ কৰা হ'ল আৰু ৰিপৰ্ট যিহেতু দেৰিকৈ দিব সেইকাৰণে আমি ভাবিলোঁ অলপ টাইম যিহেতু আমাৰ হাতত আছে কিনো কৰিম আহি পেলাই আমি সেইকাৰণে মন্দিৰটোলৈকে আহিলোঁ আৰু ইয়াত থাকি সঁচাই ভাল লাগে যিহেতু পৰিৱেশটো অতি ভাল মানে ছাইডত ব্ৰহ্মপুত্ৰ নদী আৰু এইপিনে সুন্দৰ এক পৰিৱেশ ধৰ্মীয় এক অনুভূতি আৰু ইয়াত এইবুলি বতাহ তাৰ মাজত সঁচাই ভাল লাগে সেইকাৰণে আমি ভাবিলোঁ যিহেতু আমাৰ হাতত আছে ৰূপত দেৰিকৈ দিব সেই সময়খিনি মন্দিৰকে কটাওঁ ইয়ালৈ আহিলোঁ আপোনালোকক সেইকাৰণে অলপ দেখুৱাব চাইছোঁ মন্দিৰটো কেতিয়াবা আপোনালোকো ইয়ালৈ আহিব পাৰে তেজপুৰ গণেশ ঘাট বুলি ক'লে বিখ্যাত আচলতে সকলোৱে জানেই ইয়াতে পৰে কুঁহিয়াৰৰ ফুচকা চানা দোকান আছে গতিকে এয়া যি খাই ল'ম কাৰণে ৰিপৰ্ট অহাৰ পিছত আৰু খাবলৈ পাওঁ নাপাওঁ ঠিক নাই গতিকে আজি মানে এয়া খাই আহি ল'ম তাৰপিছত কি হয় দেখা যাব আৰু ইয়াত কুঁহিয়াৰ ৰসকে আমি পুনৰ হস্পিটেল যাম তাতে ৰিপৰ্ট লৈ আকৌ ডক্টৰৰ ৰিপৰ্টবোৰ দেখুৱাব লাগিব গতিকে আৰু বেছি দেৰি নকৰোঁ হস্পিটেলৰ পৰা আহি গেছ আছে এতিয়া অলপ ফ্ৰেছ হৈ লৈছোঁ আজি অলপ ভালকৈ ডক্টৰ দেখুৱালোঁ আমাক ডক্টৰে আল্ট্ৰাচাউণ্ড টেষ্ট পৰীক্ষা কৰিবলৈ দিলে গোটেইখিনি কৰা হ'ল কৰি ডক্টৰ ৰিপৰ্টটো দেখুৱালোঁ ৰিপৰ্টটো চাই ডক্টৰে ক'লে যে বিশেষ প্ৰব্লেম একো নাই মোৰ তেনেকুৱা বিশেষ অকণমান ফেটি লিখা এটা পাইছে গোটেই প্ৰব্লেম অন্য নাই আৰু মানুহজনীও তেনেকুৱা একো নাই সৰু দুটা ষ্টোন পাইছে যদি চিন্তা কৰিবলৈ নাই আৰু এটাও এটা কথা যেতিয়ালৈকে আপোনালোকৰ মৰম চেনেলবোৰ পাইছে কিন্তু নিশ্চয় তেতিয়ালৈকে একো নহয় নহয় জানো